হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। মই অনুৰাগ শৰ্মা, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ'লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিম কেইটামান মক টেষ্টৰ ওপৰত ইনফৰ্মেশ্যন, ঠিক আছে? তো সেই মক টেষ্টকেইটা আহিছে ষ্টাডি ইনচাইডৰ ফালৰ পৰা, আৰু বেচিকেলি আপোনালোকে যিহেতু কম্বাইণ্ড কম্পিটিটিভ প্ৰিলিমিনাৰী এক্সামিনেশ্যন 2022 দিবলৈ ওলাইছে, 26th March হ'বলৈ গৈ আছে, অনুষ্ঠিত হ'বলৈ গৈ আছে, তো তাৰ কাৰণে আপোনালোকে যদি প্ৰিপেৰেশ্যন কৰি আছে তেতিয়াহ'লে ফাইনেল লেভেলৰ প্ৰিপেৰেশ্যন কৰিবৰ কাৰণে মক টেষ্টকেইটা ক্ৰয় কৰিব পাৰে। মই ইয়াৰ আগতেও দিছিলোঁ কিন্তু এতিয়াও টাইম আছে, আপোনালোকে মক টেষ্টকেইটা ক্ৰয় কৰিব পাৰে আৰু এতিয়া আৰু অলপ ডিছকাউণ্ট পাব। মোৰ নামত যদি কুপন কোড এটা ইউজ কৰে তেতিয়াহ'লে আৰু অলপ ডিছকাউণ্ট পাব, মই কুপন কোডটোৰ কথা কৈ দিম। তো মক টেষ্টকেইটা হ'ল যে টেষ্ট ছিৰিজ এটা আছিলে, তো গোটেইখিনি বস্তু তাতে মিলাই পেলাই 10 ফুল লেংথ মক টেষ্ট আছিলে জি এছ ওৱানৰ ক্ষেত্ৰত, আৰু কমপ্লিট কভাৰেজ কৰিব, জি এছ ওৱানৰ কমপ্লিট চিলেবাছটো কভাৰ কৰিব, কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনো থাকিব, লাষ্ট ওৱান ইয়েৰৰ কাৰেণ্ট এফেয়াৰ্ছ, ইন দি চেন্স নেশ্যনেল কাৰেণ্ট এফেয়াৰ্ছ, ইণ্টাৰনেশ্যনেল কাৰেণ্ট এফেয়াৰ্ছ, আছাম নৰ্থ ইষ্ট কাৰেণ্ট এফেয়াৰ্ছ, তাৰপিছত 5 ফুল লেংথ মক টেষ্ট থাকিব চি ছেটৰ ওপৰত, মানে জেনেৰেল ষ্টাডিজ পেপাৰ 2, কমপ্লিট কভাৰেজ থাকিব প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনৰ ওপৰত, আৰু ডিটেইল চলিউশ্যন থাকিব কুৱেশ্যনৰ লগত, এভেইলেবল থাকিব এনচাৰ্ছবিলাকৰ লগত। তো এইখিনি পাব টোটেল 15 মক টেষ্ট, আৰু টোটেল 15 মক টেষ্ট থাকিব জি এছ ওৱান প্লাছ চি ছেটৰ ওপৰত 599 ৰুপিছত, 1400 প্লাছ এম চি কিউজ কভাৰ কৰিব, ঠিক আছে? এইকেইটাই, তাৰপিছত আৰু এটা অসমৰ ওপৰত এটা টেষ্ট ছিৰিজ আছে, তাতে আছাম হিষ্ট্ৰী আৰ্ট এণ্ড কালচাৰ আৰু আছাম জিঅ'গ্ৰাফি থাকিব, ইম্পৰ্টেণ্ট টপিকছ অফ ইকনমিক ছাৰ্ভে অফ আছাম, কণ্টেম্পৰৰী ইছ্যুজ অফ আছাম, সেইখিনি থাকিব। তাতে 5 ফুল লেংথ মক টেষ্ট থাকিব উইথ 50 এম চি কিউজ, এটা এটা 50 এম চি কিউজকে থাকিব, কমপ্লিট কভাৰেজ থাকিব অসমৰ ওপৰত, কাৰণ এ পি এছ চি জেনেৰেল ষ্টাডিজ পেপাৰ 1 33% কুৱেশ্যনছ অসমৰ ওপৰত দিব, যদি আমি অফিচিয়েল চিলেবাছ বা অফিচিয়েল এক্সাম পেটাৰ্ণটো ওপৰত যাওঁ। আৰু কাৰেণ্ট এফেয়াৰ্ছ থাকিব কভাৰিং অল দি ইম্পৰ্টেণ্ট নিউজ পেপাৰ্ছ, তো টোটেল ইয়াতে 5 থাকিব, ₹199, কিন্তু এইখিনি এতিয়া আপোনালোকে আৰু সস্তাত পাব, 30% আৰু ডিছকাউণ্টত পাব যদিহে কুপন কোড এটা ইউজ কৰে। তো ইয়াতে কুপন কোড এটা ইউজ কৰিলে মানে আপোনালোকে 199ৰ ওপৰতো মানে তেনেকৈ 30% কুপন কোড ডিছকাউণ্ট, 30% ডিছকাউণ্ট পাব, আৰু 30% ডিছকাউণ্ট পাবৰ কাৰণে তো আপোনালোকৰ হাতত মাত্ৰ 48 hours সময় আছে, তো 48 hours ভিতৰতে আপোনালোকে এনৰোল কৰিব পাৰে। তো কুপন কোডটো ইউজ কৰিলে মানে আৰু অলপ, যোনটো 15 ফুল লেংথ মক টেষ্ট আছে সেইটো 999ৰ জেগাত 599তে পাই যাব, 30% কুপন কোড ডিছকাউণ্ট। আৰু কুপন কোডটো এইটো হ'ল অনুৰাগ 30, ঠিক আছে? ইয়াতে মোৰ স্ক্ৰীণত দেখিছে ইউজ ANURAG অনুৰাগ 30, 30% অফ পাব ইয়াতে যদি আপোনালোকে এইটো কুপন কোড ইউজ কৰে মোৰ নামত অনুৰাগ 30 বুলি, তো 30% অফ পাব ইন APSC প্ৰিলিমিনেৰী মক টেষ্ট পেপাৰবিলাকত। আৰু ষ্টাডি ইনচাইডৰ এপটো ডাউনলোড কৰি ল'ব পাৰিব, ষ্টাডি ইনচাইডৰ এপটো, বাকী মক টেষ্টৰ কাৰণে এনৰোল কৰিবৰ কাৰণে লিংকটো, আৰু লগতে কিবা যদি আপোনালোকে অসুবিধা পায় এনৰোল কৰোঁতে বা কিবা কাৰণত ডিছকাউণ্টটো যদি পাৰ্চেছ কৰোঁতে ডিছকাউণ্ট নোপোৱাৰ ক্ষেত্ৰত যদি কিবা যদি টেকনিকেল তেনেকুৱা মানে কিবা যদি প্ৰব্লেম ফেচ কৰে তেতিয়াহ'লে ইয়াতে কণ্টেক্ট নাম্বাৰ দিয়া থাকিব, মেইল আইডিও দিয়া থাকিব, তেতিয়াহ'লে তেওঁলোকৰ লগত, ষ্টাডি ইনচাইডৰ লগত আপোনালোকে ডাইৰেক্টলি কণ্টেক্ট কৰি পেলাই এইখিনি বস্তু ছল্ভ আউট কৰি ল'ব পাৰিব, সোনকালে কৰিব, 48 hours মানলৈকে অফাৰটো আছে, তো অলৰেডি টাইম আউট হৈ আছে, তো আপোনালোকে সোনকালে মক টেষ্টকেইটা ল'ব পাৰিব, তো লাষ্ট মমেণ্টৰ প্ৰিপেৰেশ্যনৰ ক্ষেত্ৰত আপোনালোকক অলপ সহায় কৰিব। তো এইখিনি বস্তু সোনকালে কৰক আৰু মোৰ নামটোৰ কুপন কোডটো ইউজ কৰিব অনুৰাগ 30 যেতিয়া আপোনালোকে ক্ৰয় কৰিব, আৰু কিবা যদি বুজি নাপায় তেতিয়াহ'লে মই এওঁলোকৰ কণ্টেক্ট নাম্বাৰটো দি দিম আৰু লগতে মেইল আইডিটো দি দিম, সেইখিনি বস্তু তাতে গোটেইখিনি বস্তু থাকিব, আপোনালোকে তাতে কণ্টেক্ট কৰি পেলাই গোটেইখিনি বস্তু তেওঁলোকৰ লগত যোগাযোগ কৰি পেলাই ল'ব পাৰিব। তো ইয়াতে মই গোটেইখিনি ইম্পৰ্টেণ্ট লিংকছ দি দিম, লাইক ষ্টাডি ইনচাইডৰ যোনটো এডুকেশ্যনেল এপ থাকিব সেই এপটোৰ মানে লিংকটো দি দিম, তাৰ উপৰি মক টেষ্টৰ কাৰণে এনৰোল কৰিবৰ কাৰণে এনৰোলমেণ্ট লিংকটো দি দিম, লগতে তেওঁলোকৰ লগত যোগাযোগ কৰাৰ লিংকটো দি দিম, গোটেইখিনি বস্তু দি দিম, আপোনালোকে তেওঁলোকৰ লগত কিবা যদি প্ৰব্লেম ফেচ কৰে যোগাযোগ কৰিব পাৰিব, আৰু লগতে কুপন কোড অনুৰাগ 30 ইউজ কৰিলে মানে আপোনালোকে 30% ডিছকাউণ্ট পাব এইখিনি বস্তুত। তো হাৰি আপ, অফাৰ সীমিত সময়ৰ কাৰণে আছে, বাকী ইমানেই আছিলে, মই জাষ্ট আপোনালোকক এইখিনি বস্তু জনাবৰ কাৰণে ভিডিঅ'টো বনালোঁ, যিহেতু আপোনালোকে প্ৰিপেৰেশ্যন কৰি আছে তো সোনকালে এইখিনি বস্তু কৰি লওক, তেতিয়াহ'লে আপোনালোকে জেনেৰেল ষ্টাডিজ পেপাৰ 1, জেনেৰেল ষ্টাডিজ পেপাৰ 2 আৰু আছাম টপিক, সেই গোটেইকেইটা বস্তু কভাৰ হৈ যাব APSC প্ৰিলিমিনেৰীৰ কাৰণে আপোনালোকে সাজু হ'ব পাৰিব। তো ইমানে আছিলে, বাকী মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব, লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে, ডাউট থাকে, মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছৰ ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। আৰু লগতে এই গোটেই ডিটেইল ইনফৰ্মেশ্যনখিনি এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিম মই গোটেইখিনি বস্তু, আৰু লগতে কমেণ্ট ছেকশ্যনটো পিন কৰি দিম, আপোনালোকে ভিডিঅ' ডেছক্ৰিপশ্যন আৰু কমেণ্ট ছেকশ্যনত গৈ চেক কৰিলে মানে গোটেইখিনি ইনফৰ্মেশ্যন পাই যাব। বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ললোঁ, কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম, তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক, সকলোলে অল দি বেষ্ট থাকিলে, বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ, ভাৰত মাতা কি জয়, জয় আই অসম।